Hello everyone, welcome back to my YouTube channel. আমি পালোহি জোধপুর যিখনক কয় দ্য ব্লু সিটি বা সান সিটি বুলিও কোৱা যায় আৰু এইটো যিটো মনুমেন্ট দেখিছে এটা হিষ্টৰিকেল মনুমেন্ট যিটো কয় জসৱন্ত থাৰা জোধপুৰখন ৰাজস্থানৰ ছেকেণ্ড লাৰ্জেষ্ট চিটি আৰু ইয়াৰ ভিতৰত এই জসৱন্ত থাৰাটো এটা মাষ্ট ভিজিট প্লেচ খুব সুন্দৰ হয় আমি এতিয়া ভিতৰলৈ সোমাই যাম আৰু ছাইডত যে যিখন লেক দেখিছে সেইখন দেৱকুণ্ড লেক লেকখনৰ কাৰণে আৰু ভাল লাগিছে জেগাটো ইমান পিচফুল হয় চাৰিওফালে গছ গছনিৰে ভৰি আছে জোধপুৰখনক সূৰ্যনগৰী বুলিও কোৱা যায় কাৰণ ইয়াৰ টেম্পাৰেচাৰটো বেছি হয় সদায় ভাইব্ৰেণ্ট ব্ৰাইট ছানি ৱেডাৰ থাকে সেইকাৰণে কোৱাৰ নামটো তেনেকৈ দিছে আমি এতিয়া ভিতৰলৈ সোমাই গৈ আছোঁ আৰু ছাইডত দেখিছেনে এওঁলোকে মিউজিকেল ইনষ্ট্ৰুমেণ্ট কিছুমান বজাই আছে যাৰ কাৰণে পৰিৱেশটো আৰু ভাল কৰি তুলিছে এই হোৱাইট মাৰ্বল আৰু ৰেড ষ্টোনৰ কম্বিনেশ্যনটোৱে খুব ধুনীয়া কৰি পেলাইছে আঁতৰৰ পৰা ভিউটো চাওক আমি এতিয়া ওপৰলৈ আহিলোঁ আৰু ইয়াৰ পৰিৱেশটো সঁচাকৈ খুব পিচফুল হয় শান্তি এটা পৰিৱেশ আৰু এইকেইটা হৈছে চিনটফ ৰজা মহাৰাজাসকলৰ এনেকুৱা চিনটফ বহুতকেইটা আছে যিসকল ৰয়েল ফেমিলিজ হয় তেওঁলোকৰ এখন মানে ক্ৰিমেশ্যন গ্ৰাউণ্ড এই জেগাটোত আহি এনেই বহি থাকিয়ে খুব ভাল লাগিব যিটো মনুমেণ্ট এইটো হোৱাইট কালাৰ সেইটোক আমি মিনি তাজমহল বুলিও কওঁ যিটো বনাইছিলে 1899ত মহাৰাজা চৰ্দাৰ সিঙে ইন দ্য মেমৰি অফ হিজ ফাদাৰ মহাৰাজা জসৱন্ত সিং যাৰ কাৰণে ইয়াৰ নামটো পৰিলে জসৱন্ত থাৰা আৰু 7 বছৰ লাগিলে কমপ্লিট হ'বলৈ 1906ত গৈ কমপ্লিট হ'লগৈ ওপৰৰ পৰা খুব ধুনীয়া ভিউ এটা পায় এফালে চাওকচোন সিফালে সেই টাউনখনো দেখা পায় আৰু ইয়াত যিটো মাৰ্বল ইউজ কৰিছে সেইটো মাকৰাণা হোৱাইট মাৰ্বল হয় যিটো তাজমহলতো ইউজ কৰিছে সেইকাৰণে আচলতে ইয়াতে মিনি তাজমহল বুলি কোৱা যায় সঁচাকৈ চাওকচোন ইমান যে ধুনীয়া হয় আৰু ইয়াৰ যিটো আৰ্কিটেকচাৰ ইয়াৰ যিটো ডিজাইন সেইটো এটা ফিউজন হয় মানে এতিয়া যদি আপোনালোকে দেখিছে মন কৰিছে সেই টমকেইটা গুৰুদ্বাৰৰ নিচিনাও লাগে আৰু ওপৰতো আকৌ এটা টেম্পলৰ নিচিনা লাগে কিন্তু এইটো এটা টেম্পল নহয় টেম্পলত সদায় ফ্লেগ থাকে ইয়াত দেখিছেনে ফ্লেগ নাই আৰু সেইটোতে আমি গম পাওঁ যে এইটো এটা টেম্পল নহয় আগৰ কিছুমান ভিডিঅ'ত মই দেখাইছিলোঁ ফ্লেগ কিছুমান লগাই থয় টেম্পলবোৰত এই গোটেই মনুমেণ্টটোৰ ডিজাইনটোৱে ৰাজস্থানী আৰু মোগল আৰ্কিটেকচাৰৰ এটা মানে ফিউজন হয় সেইকাৰণে খুব ইউনিক হয় দেখিবলৈও বিৰাট ধুনীয়া হয় যিটো উমেদ ভৱন পেলেচৰ কথা কৈছে সেইটো মানে লাৰ্জেষ্ট প্ৰাইভেট ৰেচিডেঞ্চ তাত বহুত বিয়া হয় যেনেকে প্ৰিয়ংকা চোপ্ৰাৰ বিয়াখন তাতে পাতিছিলে এইটো ছাইডৰ পৰাও খুব ধুনীয়া ভিউ পায় চিটি ভিউটো বহুত ধুনীয়া হয় ইয়াৰ পৰাও মানে ছাইড ভিউ হয় যিটো মনুমেণ্ট হয় তাৰ ছাইডলৈ আহিছোঁ আমি আৰু এইফালৰ পৰা সোমাব পাৰি ইয়াত চবেই জোতা চেণ্ডেল এনেকে খুলি থৈছে এতিয়া আমিও তেনেকে ভিতৰলৈ এপাক সোমাই যাম बट अभी जोधपुर राजस्थान का सेकंड लार्जेस्ट सिटी यहाँ का पॉपुलेशन 15 से 20 लाख है तो सिटी एक्शन हो गया 40-50 किलोमीटर के अंदर तो वॉल काफी जगह से डस्टर है बट जहाँ रॉक्स देखेंगे वहाँ वॉल ना रॉक्स के ऊपर तो वॉल प्रॉपर और बाकी प्लेन से इसको डस्टर है সেই ৱালখনৰ কথা কৈ আছে এতিয়া কিন্তু সেইখন অলমষ্ট ডেষ্ট্ৰয় হৈ গ'ল আৰু চিটিখনো যিহেতু এক্সপাণ্ড হৈ গ'ল তাৰপিছত ভাঙিও দিয়া হ'ল আমি এতিয়া ভিতৰত এয়া সোমাইছোঁ আৰু দেখিছেনে ইমান সুন্দৰকৈ ৰজা মহাৰজাৰ যিবোৰ পেইণ্টিংছ হয় সেই গোটেই পেইণ্টিংছবোৰ লগোৱা আছে সকলোৰে ইয়াত মানে ইনফৰ্মেশ্যনবোৰ আছে কেতিয়া ৰুল কৰিছিলে আৰু বাহিৰত যেনেকুৱা ভিতৰতো সমানেই ধুনীয়া ডাঙৰ ডাঙৰ পিলাৰ্ছ কিছুমান আছে চব হোৱাইট মাৰ্বল আৰু মাজত জসৱন্ত থাৰা যাৰ নামত এই চেনটফটো বনোৱা হৈছে তেওঁৰ ফটো আছে মানুহসকলে আহি ইয়াত মানে প্ৰে কৰে ফুল চুল দিয়ে তো সেইখিনি কাম ইয়াত কৰে ফটো থকাৰ কথা কৈছিলোঁ যে আৰু ইয়াত চাওকচোন ইয়াতে ধুনীয়াকৈ ফটো লগাই থৈছে তেওঁলোকৰ ছান গ্ৰেট গ্ৰেণ্ডছন এই সকলোৰে ফটোখিনি ইয়াত আছে ইয়াত ভিতৰত থকা দৰ্জাবোৰ অকণমান দেখাওঁ ইয়াৰ ডিজাইনবোৰনো কেনেকুৱা এইবোৰ পিছে কাঠৰ হয় কিন্তু কাঠতে বৰ বেলেগ ধৰণৰ ডিজাইন কৰিছে ডিজাইনটো বৰ মানে একদম ধুনীয়া কাটি ভিতৰৰ পৰা এতিয়া ওলাই আহিলোঁ এনেকুৱা লাগিছে আৰু অলপ সময় যেন ইয়াত থাকোঁ কিন্তু এতিয়া সন্ধিয়া হ'ব হ'ল আৰু আমাৰ চাবলৈ আছে আৰু মেহৰাংগড় ফৰ্ট আৰু মেহৰাংগড় ফৰ্টটো আকৌ বন্ধ কৰি দিব সেইকাৰণে আমি এতিয়া ডাইৰেক্ট তালৈ যাম মই নেক্সট ব্লগত আপলোড কৰিম মেহৰাংগড় ফৰ্টটো বিৰাট ডাঙৰ ফৰ্ট হয় আৰু বহুতখিনি চাবলগা আছে আপোনালোকৰ আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব So stay tuned and see you all soon.